নমস্কাৰ বন্ধুসকল, আপোনাৰ সকলোকে কেৰিয়াৰলৈ বহুত বহুত স্বাগতম। আজি আমি আলোচনা কৰিবলৈ গৈছোঁ জে বি ল কলেজৰ এডমিশ্যন নটিফিকেশ্যনৰ বিষয়ে। জে বি ল কলেজত নতুনকৈ এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে এটা কোৰ্চৰ কাৰণে, তাৰ বিষয়ে আজি আমি আলোচনা কৰিম। আশা থাকিল আজি ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব। ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ পৰা নিশ্চয় উপকৃত হ'ব। লগতে এই ভিডিঅ'টো আপোনাৰ দাদা ভাইটি ভণ্টি সকলোকে শ্বেয়াৰ কৰিব যাতে এই ভিডিঅ'টোৰ পৰা সকলোৱে উপকৃত হৈছোঁ। আহক বন্ধুসকল, চাওঁ জে বি ল কলেজত কি কোৰ্চৰ কাৰণে এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে, কি ধৰণে আবেদন কৰিব লাগিব, ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচৰা হৈছে, ইয়াৰ লাষ্ট ডেট কেতিয়ালৈকে আছে, সকলোবোৰ কথা আজি আমি সবিশেষভাৱে আলোচনা কৰিম। আৰু আশা থাকিল আজি ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব। চ' আহক বন্ধুসকল, আৰম্ভ কৰোঁ চাওঁ জে বি ল কলেজৰ এই এডমিশ্যন নটিফিকেশ্যনটোৰ বিষয়ে। জে বি ল কলেজৰ এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে তিনিবছৰীয়া এল এল বি প্ৰগ্ৰামৰ কাৰণে। এই এল এল বি প্ৰগ্ৰাম আপোনালোকৰ তিনিবছৰীয়া এল এল বি প্ৰগ্ৰামৰ, ইয়াৰ আপোনাৰ যত ছেশ্যন হৈছে 2019-20ৰ কাৰণে। জে বি ল কলেজত আপুনি তিনিবছৰীয়া এনে এল এল বি প্ৰগ্ৰামৰ 2019-20ৰ ছেশ্যনৰ কাৰণে এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে। প্ৰথমতে আমি চাওঁ ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে। এই এল এল বি প্ৰগ্ৰাম এপ্লাই কৰিবৰ কাৰণে আপুনি বেচেলাৰ ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগিব, অৰ্থাৎ আপুনি তিনিবছৰীয়া বেচেলাৰ ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগিব জেনেৰেল অথবা মেজৰ কোৰ্চৰ সহায়ত যিকোনো ৰেকগনাইজ ইউনিভাৰ্চিটিৰ পৰা, য'ত আপোনাৰ 45% মাৰ্ক থাকিব লাগিব আপুনি যদি জেনেৰেল কেটেগৰী কেণ্ডিডেট হয়, আৰু আপোনাৰ 40% মাৰ্ক থাকিব লাগিব আপুনি যদি এছ চি বা এছ টি কেটেগৰী কেণ্ডিডেট হয়, অথবা আপুনি যদি OBC কেটেগৰী কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকে 42% মাৰ্ক থাকিলে আপোনালোকে এই এল এল বি প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব পাৰিব বুলি উল্লেখ কৰি দিয়া হৈছে। নেক্সট আমি চাওঁ এডমিশ্যন প্ৰচিডিউৰ বিষয়ে। আপোনালোকে এপ্লিকেশ্যন ফৰ্ম আৰু প্ৰস্পেক্টাছ ফৰ্ম কালেক্ট কৰিব পাৰে জে বি ল কলেজৰ যিটো অফিচত গৈ পেলাইনি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন কালেক্ট কৰিব পাৰে। তাৰ কাৰণে আপোনালোকে পে' কৰিব লাগিব 500 টকা, আপোনালোকে পে' কৰিব লাগিব কেচ। তাৰপিছত নেক্সট আমি চাওঁ ইয়াৰ ইম্পৰ্টেণ্ট ডেটখিনি, ইয়াৰ কাৰণে আপোনালোকে এডমিশ্যন ফৰ্ম এণ্ড প্ৰস্পেক্টাছ দিয়া ষ্টাৰ্ট কৰিছে 3/7/2019ৰ পৰা, অৰ্থাৎ 3 জুলাই 2019ৰ পৰা আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম এণ্ড প্ৰস্পেক্টাছ দিয়া ষ্টাৰ্ট হ'ব, য'ত আপোনালোকৰ লাষ্ট ডেট হৈছে এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰাৰ আৰু লাষ্ট ডেট হৈছে এডমিশ্যন ফৰ্ম ছাবমিট কৰাৰ 24/7/2019 অৰ্থাৎ 24 জুলাই 2019লৈকে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব পাৰিব। আপোনালোকৰ এডমিশ্যন হ'ব 29/7/2019 আৰু 30/7/2019 আপোনালোকৰ এডমিশ্যন হ'ব বুলি উল্লেখ কৰি দিয়া হৈছে। আপোনালোকৰ ক্লাছ ষ্টাৰ্ট হ'ব 5/8/2019ৰ পৰা আপোনালোকে ক্লাছ ষ্টাৰ্ট হ'ব বুলি উল্লেখ কৰি দিয়া হৈছে। যিসকল কেণ্ডিডেটে বহুত আশাৰে জে বি ল কলেজত তিনিবছৰীয়া এল এল বি প্ৰগ্ৰামৰ কাৰণে ৱেইট কৰি আছিল, বা যিসকল কেণ্ডিডেটে গ্ৰেজুৱেশ্যনৰ পাছত কি কোৰ্ছ কৰিম অৰ্থাৎ ল কৰিম বুলি যদি ভাবি আছিল, তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা ভাল খবৰ, আপোনালোকে জে বি ল কলেজত আপোনালোকে এপ্লাই কৰিব পাৰে। চ' আশা থাকিল আজিৰ ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব। ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে, যদি ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, লগতে এই ভিডিঅ'টো আপোনাৰ দাদা ভাইটি ভণ্টি সকলোকে শ্বেয়াৰ কৰিব। যদি প্ৰথমৰ বাবে আপোনালোকে কেৰিয়াৰ চেনেল ওলাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে ঘণ্টা বেলটো টিপি দিব যাতে আগন্তুক দিনত আহিবলগীয়া প্ৰত্যেকটো এডমিশ্যনৰ প্ৰত্যেকটো ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যন আপোনালোকে সৰ্বপ্ৰথম পায়। পুনৰ লগ পাম এনেকুৱা ধৰণৰ নতুন নতুন নিউজ বাৰ্তালৈ, নতুন নতুন এডমিশ্যনৰ ক'বলৈ চাই থাকিব আপোনালোকে কেৰিয়াৰ অল আছাম। ধন্যবাদ।